নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই ডাইটৰ 5 MG টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই ডাইটৰ 5 MG টেবলেটটো কি বেমাৰত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে আৰু কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ মূল্য কিমান আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি সাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে মই বিতংভাৱে আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, ডাইটৰ 5 MG টেবলেটটো চিপ্লা কোম্পানীয়ে বা চিপ্লা লিমিটেডে মেনুফেকচাৰ কৰিছে। ইয়াত থকা কণ্টেণ্টসমূহ হ'ল, ইয়াতে টৰ্চেমাইড আছে 5 MG। বন্ধুসকল, ইয়াতে মুঠ 15টা টেবলেট আছে। এই 15টা টেবলেটৰ মূল্য হ'ল 53 টকা 90 পইচা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। এই ডাইটৰ 5 MG টেবলেটটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল, ডাইটৰ 5 MG টেবলেটটো সাধাৰণতে যিসকল লোকৰ হাৰ্টৰ বেমাৰ আছে, হাঁফাও ফুলি উঠে, কিডনী প্ৰব্লেম হয়, যাৰ ফলত প্ৰস্ৰাৱ ক্লিয়াৰ নহয়, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। শৰীৰত হোৱা ইউৰিনাৰী ইনফেকশ্যন দূৰ কৰাৰ বাবে এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ডাইটৰ 5 টেবলেটটো সাধাৰণতে হাইপাৰ টেনশ্যন বা উচ্চ ৰক্তচাপৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰা হয়। যিসকল লোকৰ এডিমা ৰোগ হয়, সেইসকলৰ বাবে এই টেবলেটটো ব্যৱহাৰ কৰা হয়। আৰু এই টেবলেটটো মূত্ৰবোধক হিচাপে কাম কৰে। শৰীৰত জমা হোৱা যিকোনো ধৰণৰ তৰল পদাৰ্থ আঁতৰাই অনাৰ কাৰণে এই টেবলেটটো সহায় কৰে। যিসকল লোকৰ কিডনী আৰু হৃদৰোগৰ বাবে বা হাৰ্টৰ বেমাৰৰ বাবে হাত ভৰি আৰু তলপেটত ফুলি উঠে বা পানী জমা হয়, এনেকুৱা কণ্ডিশ্যনত এই ডাইটৰ 5 MG টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, শৰীৰত অতিৰিক্ত পানী বা ৰস জমা হোৱাৰ ফলত হাতজনিত সমস্যা হয়, যাৰ ফলত উশাহ নিশাহ লোৱাত কষ্ট হয়, এনেকুৱা কণ্ডিশ্যনতো আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিলে 100% আৰাম পাব। এই ডাইটৰ 5 MG টেবলেটটো শৰীৰত মূত্ৰ উৎপাদন বঢ়াই তোলাৰ কাৰণে সহায় কৰে আৰু শৰীৰৰ পৰা তৰল পদাৰ্থবোৰ আঁতৰাই আনে। বন্ধুসকলে, ডাইটৰ 5 MG টেবলেটটো ৰোগৰ ওপৰত নিৰ্ভৰ কৰি আৰু ৰোগীৰ বয়সৰ ওপৰত নিৰ্ভৰ কৰি ব্যৱহাৰ কৰা হয়। এই টেবলেটটো সাধাৰণতে এটাকৈ টেবলেট দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰিব লাগিব, অথবা চিকিৎসকৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰক। বন্ধুসকল, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ শৰীৰ দুৰ্বল হোৱা, জইণ্ট পেইন, বাৰে বাৰে প্ৰস্ৰাৱ লগা, টোপনিৰ সমস্যা আদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। বন্ধুসকল, এই ডাইটৰ 5 MG টেবলেটটো যিসকল গৰ্ভৱতী মহিলা আছে সেইসকলক ব্যৱহাৰ কৰিবলৈ নিদিব বা ব্যৱহাৰ নকৰিব। আৰু অৰ্চ ৰোগীসকলে বা যিসকলৰ অতিৰিক্ত ব্লিডিং হয়, এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। শিশুক স্তনপান কৰোৱা মহিলাসকলক এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল, যদি কোনো লোকৰ হাৰ্টত পানী জমা হয়, লিভাৰত পানী জমা হয়, হাঁওফাঁওত পানী জমা হয়, শৰীৰত যিকোনো অংশত পানী জমা হ'লে আপোনালোকে এই ডাইটৰ 5 MG টেবলেটটো ব্যৱহাৰ কৰিলে 100% আৰাম পাব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই টেবলেটৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।